হ্যালো বন্ধু বান্ধৱীসকল, অৰণ্য মাজত ইউটিউব চেনেলটোৰ যোগেদি আপোনালোকক মই অত্যন্ত ভিটামিন থকা আইৰণ, ফলিক এচিড, জিংক, কেলছিয়াম আদি ভিটামিনে ভৰপূৰ এই শাকবিধ উদ্ভিদ হৈছে ক'লা কচু। এই ক'লা কচুত অত্যন্ত ভিটামিন আছে। ইয়াক চব্জি কৰি মাছৰ লগত খাব পাৰি বা টেঙা চেঙা দি ইয়াক খোৱা হয়। টেঙা দি খালে ইয়াক ডিঙিত নধৰে, খুব উপকাৰী, বহুত ভিটামিনযুক্ত এই ক'লা কচু। তেজ পৰিষ্কাৰ কৰে, কলেষ্ট্ৰল কমাত সহায় কৰে দেহত, অত্যন্ত ভিটামিনযুক্ত। ইয়াক প্ৰসূতি মাতৃসকলে খাব পাৰে, কাৰণ ই আইৰণ, কেলছিয়াম আদি যোগান ধৰাত সহায় কৰে প্ৰসূতি মাতৃসকলক। ইয়াৰ শিপা অৰ্থাৎ লেৱা বুলি কয়, এইটোও ধুনীয়া মাছৰ লগত খাব পাৰে, এইটোও বজাৰত বিক্ৰী হয়। আকৌ কচুৰ গুড়িটো বজাৰত বিক্ৰী হয়, সেইটোও খাব পাৰে, কোনো অংশই পেলনীয়া নহয়। আৰু ইয়াৰ যথেষ্ট ভিটামিনেৰে ভৰপূৰ গুণ আছে, কিন্তু এই ক্ষেত্ৰত ই পাথৰ হোৱাত যথেষ্ট সহায় কৰে, যিহেতু ইয়াত কেলছিয়াম বহুত থাকে। কেলছিয়ামে পাথৰ হোৱাত সহায় কৰে, সেইকাৰণে কিডনী পাথৰ হোৱা বা পাথৰ বেমাৰীসকলে এইবিধ খাব নালাগে। এলাৰ্জি থকা ব্যক্তিসকলেও কচু খোৱা ভাল নহয়। খৰ খজুৱতি আদি ৰোগীসকলে কিন্তু এই কচুবিধ খোৱা উপযোগী নহয়। সেয়েহে চাই চিতি খাব, যিমান উপকাৰ আছে সিমান ৰোগী মানুহে খালে সিমান অপকাৰো আছে। নিৰোগী মানুহে খাব পাৰে, কথা নাই, যাৰ একো অসুখ নাই, বেমাৰ নাই, সি খাব পাৰে, দেহৰ কাৰণে খুব ভাল। কিন্তু ৰোগীসকলে, মই কোৱা যিখিনি ৰোগ আছে, সেই ৰোগীসকলে এইখিনি এই শাকবিধ নাখালেই ভাল। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, ছাবস্ক্ৰাইব কৰিব, লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আৰু কিবা নজনা থাকিব পাৰে মই, সেইখিনি আপোনালোকে কমেণ্টত জনাব, ভাল লাগিব।